আজি ইংৰাজী নৱবৰ্ষ মহাভৈৰৱ মন্দিৰত লোকে লোকাৰণ্য হৈ আছে। অভাৱনীয় ভিৰ দেখিবলৈ পোৱা গৈছে। সকলোৱে নতুন বৰ্ষৰ বাবে ভগৱানৰ ওচৰত আশীষ বিচাৰি আহিছে। এটা শুভ লক্ষণ, দেশখনৰ মংগল হয় যাতে মানৱ জাতিৰ মংগল হয়। লগতে অসমবাসীলৈও এই ভিডিঅ'টিৰ দ্বাৰা নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। অকল ইংৰাজী নৱবৰ্ষতে নহয়, ভোগালী বিহু দিনাখনো এনেদৰে মানুহৰ ভিৰ দেখিবলৈ পোৱা যায়। লগতে ৰঙালী বিহুৰ দিনাখনো, প্ৰথম বহাগ, পহিলা বহাগৰ দিনাখনো সকলো ভক্তপ্ৰাণ ৰাইজ মহাপ্ৰভুলৈ আহে আশীষ বিচাৰি। আজি প্ৰায় বৰ দীঘলীয়া লাইন, একে ৰাস্তা দৰং কলেজলৈকে ৰাস্তা লাইন হৈছে। আগতে এনেকুৱা লাইন আচলতে শিৱৰাতিতহে দেখিবলৈ পোৱা যায়। এইবাৰ আমি ইংৰাজী নৱবৰ্ষতো এনেধৰণৰ লাইন মহাভৈৰৱ মন্দিৰত দেখিছোঁ। লগতে মহাভৈৰৱ মন্দিৰ যোৱা বছৰৰ পৰা নতুন পৰিচালনা সমিতিয়ে আৰু আটক ধুনীয়া কৰি চলিছে, যে অকল ভক্তপ্ৰাণ ৰাইজৰ বাবেই নহয়, ৰাইজকে যে আকৰ্ষণ কৰে এনেও নহয়, পৰ্যটকসকলকো মহাভৈৰৱ মন্দিৰে আকৰ্ষণীয় কৰিবলৈ সক্ষম হৈছে। এজন এজন ধুনীয়া শিৱৰ মূৰ্তি অৰ্পণ কৰা হৈছে। সন্মুখত থকা যিবোৰ দোকানঘৰ আছিল, সেই দোকানঘৰসমূহো ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। আগেয়ে মানুহে ৰাস্তাত দোকান দিছে, এইটো দেখিছে, সুন্দৰ সুন্দৰকৈ দোকানবোৰ পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰত বনাই দিয়া হৈছে। এই লাইন দেখিছে নহয়, ভক্তপ্ৰাণ ৰাইজৰ লাইন কিমান দূৰলৈকে গৈছে, এইবাৰে দৰং মহাবিদ্যালয়ৰ ওচৰ পাইছেগৈ। ধন্যবাদ। হেপী নিউ ইয়াৰ।